কাইলৰ পৰা বিহু। এই সন্ধিয়া গুৱাহাটীৰ নিমাম চৌহদ এটাৰ তেনে অবিনষ্ট কোঠা এটাত শুই আছোঁ। কাষতে বাজি থকা টিভিটোত হাজাৰ হাজাৰ ঢুলীয়া নাচনীৰ বিহু, কাষৰ ক্লাবঘৰটোত বিহুৰ আখৰা। মনটো বাৰে বাৰে উৰা মাৰিছে গাঁৱৰ ঘৰখনলৈ। প্ৰিয় দৰ্শক, আটাইলৈ বহাগ বিহুৰ শুভেচ্ছা যাচিছোঁ। মই নন্দিতাই আপোনালোকৰ মৰমৰ উইকেণ্ড শ্ব' লাইফ ইন আ মেট্ৰ'ৰ আন এটা খণ্ডলৈ আহিছোঁ। উজনি, নামনি, বিভিন্ন ঠাইৰ লোকেও তেওঁলোকৰ জীৱন সংগ্ৰামখনৰ বিষয়ে লিখিবলৈ লৈছে। বিহুৰ বতৰত বহু লোক ঘৰলৈ যোৱাৰ আখৰি পোৱা নাই, পেটৰ তাৰণাত, জীৱিকাৰ তাৰণাত বিভিন্নজনে সেইবোৰ কথা লিখিছে। তেনে ভালেমান ভাৰ্চুৱেল চিঠিৰ মাজৰ পৰাই আজিৰ কাহিনীটো তুলি লৈছোঁ। কাহিনীৰ নাম দিছে জীৱনৰ ভুলবোৰ। লিখিছে যোৰহাটৰ টিয়কৰ যুৱক দিগন্ত বৈৰাগীয়ে। দিগন্তই লিখিছে, বহাগ আমাৰ বাবে কেৱল বিহু নাছিল, আমাৰ বছৰৰ বাকীচোৱা কিদৰে পাৰ হ'ব তাৰ আগতীয়া উমান আছিল। আমাৰ সোণাই ৰূপাইশালৰ আলপৈচানৰ দায়িত্ব মোৰ আছিল। বানে ধুই নিয়াৰ আগতে খেতি খোলা চপোৱাৰ আখৰাবোৰ চ'তৰ আৰম্ভণিৰ পৰাই চলিছিল। এফালে ঢোলত চাপৰৰ আখৰা চলে, আনফালে বঙৰি দাইটিৰ ঘৰত বৰ্ষচক্ৰ চোৱাৰ কথা চলে। এইবাৰ শালি খেতিৰ লগতে দুবিঘামানত মাহ ছটিয়াম, মাখিনিৰ দায়িত্ব দাদাৰ। দেউতা, দাদা আৰু মোৰ মাজত সেইকেইদিন এইবোৰেই আলোচনা। কিমাননো পুৰণি কথা। সৌ সিদিনাচোন হায়াৰ ছেকেণ্ডেৰী পাছ কৰি আমি দাদা আৰু মই গুৱাহাটীলৈ ওলাই আহিছিলোঁহে। এতিয়া আপোন ঘৰখনলৈ উভতি যাবৰ বাবে আনৰ অনুমতি ল'বলৈ বাট চাই ৰৈছোঁ। কোনেনো কৈছে সোঁৱৰণীয়ে দুখী কৰে? সোঁৱৰণীয়া মানুহক ভুলবোৰৰ শুধৰণি কৰাৰ সুযোগ দিয়ে, জটিল সময়ত সাহসী কৰে, সুখী কৰে। বিহুৰ সময়খিনিত এনে মনবোৰ উৰুঙা উৰুঙা লাগে। সময়খিনি এনেকুৱা যে সংগীবিহীন পলবোৰ নাযায় নোপোৱাই যেন লাগে। বিহুৰ এইহেন বতৰত উজনিৰ ল'ৰা দিগন্ত ঘৰলৈ যাব পৰা নাই, মালিকে ছুটি দিয়া নাই। খেতিপথাৰত যৌৱনৰ আদিপাঠিকা ল'ৰাটো, বিহু বুলিলে ক্লাবৰ চোতালত ঢোলৰ ৰগৰ তোলা ল'ৰাটোৱে বাধ্যত পৰি গুৱাহাটীত প্ৰায় বন্দী হৈ আছে। আহকচোন পঢ়ো দিগন্তই আগলৈ কি লিখিছে। বাইদেউ, নাজানো এই চিঠিখন আপুনি পঢ়িবনে নাই, কিন্তু চিঠিখনৰ যোগেদিয়ে দেউতাৰ ওচৰত আজি বিহুৰ দিনা ক্ষমা বিচাৰিব খুজিছোঁ। জানিছোন ডেকা হোৱাৰ পিছত দেউতাৰ সৈতে কিবা এটা আত্মিক বান্ধোনৰ দূৰত্ব সৃষ্টি হৈ যায়। দেউতাৰ শৰীৰ পৰি আহিছে, এতিয়া মাটিবোৰৰ বেছিখিনিয়েই আধিলৈ গুচি গ'ল। দাদা আৰু মোক পঢ়োৱাৰ বাবেও ভালেখিনি মাটি বিক্ৰী গ'ল। প্ৰতিবছৰে আমাৰ ভঁৰাল উপচাই ৰখা মাটিডৰাত এতিয়া আহমেদদাহঁতৰ কোনোবাই কুঁহিয়াৰ মাকৈ খেতি কৰে হেনো, আধি মাটি। বাকী থকা মাটিখিনি এতিয়া চনপৰিৰ। ল'ৰাহঁতে যোৱা তিনি বছৰৰ পৰা তাতেই বিহু পাতি আহিছে। ক্ষমা কৰি দে পিতাই আমাক। তোৰ কথা নুশুনি গুৱাহাটীলৈ গুচি আহিছিলোঁ, এতিয়া উভতিব নোৱাৰা হৈছোঁ। নিজৰ ঘৰখনলৈ বুলি উভতি যাবলৈ ভয় হৈছে, শংকা হৈছে। ইমান কৰ্মঠ মানুহ এজনৰ দুয়োটা ল'ৰাই ইমান ব্যৰ্থতাৰে কেনেকৈনো উভতি যাওঁ ক? ভুল তোৰো আছে দে, এষাৰটো টানকৈ ক'বই পাৰিলিহেঁতেন, এটা ধমকটো দিব পাৰিলিহেঁতেন, ইমানখিনি অধিকাৰটো তোৰো আছিল ন পিতাই? দেউতাৰ ওচৰলৈ উভতি যাবৰ বাবে কোনো অজুহাতেই নালাগে দিগন্ত। নিজৰ আপোন ঘৰখনলৈ বুলি থকা বাটটো কোনো বাধাই আগচিব নোৱাৰে। আপোন মাটিখিনিৰ মৰমে যদি আমনি কৰিছে, পলম নকৰিবা, সময় এতিয়াও উকলি যোৱা নাই।
চহৰৰ চাকৰি কেনেকৈনো তুলনা কৰোঁ গোহালিৰ গাইজনীৰ ডিঙিটোত আলফুলে মোহাৰি দিয়া মাদকতাৰে। বনীয়া মালিকৰ যত সামান্য ইনচেণ্টিভৰ সৈতে কেনেকৈনো তুলনা কৰোঁ আয়ে মচি থোৱা কেঁচা মজিয়াৰ ভিজা ভিজা গোন্ধেৰে। পলম হোৱা নাই, ৰুগীয়া দেউতাৰ কাষত থাকি সাহস হ'ব পাৰিলে সমাজে বান্ধি দিয়া ব্যৰ্থতানো কোনকোটা। দিগন্তই নিজৰ পৰিচয়েৰে মোলৈ লিখা টোকাটোত কৈছে, সি গুৱাহাটীৰ পেকেজিং কোম্পানী এটাত ছুপাৰভাইজাৰ হিচাপে নিযুক্ত হৈ আছে। বিহু বুলি লগৰ প্ৰায়খিনি ঘৰলৈ গৈছে, সি ছুটি নাপালে। গুৱাহাটীৰ চাকৰি এৰি তাৰ ঘৰলৈ উভতি যোৱাৰ মন, পিছে তালৈ গৈ কি কৰিব সি উৱা দিশ পোৱা নাই। দিগন্তই চিঠিখনৰ শেষৰ ফালে লিখিছে, বাইদেউ, লগৰ প্ৰায় আটাইবোৰে চৰকাৰী চাকৰি বাকৰি ঠিকা ঠুকলি কৰি প্ৰতিষ্ঠিত হৈছে। গুৱাহাটীত থাকি বহু যুঁজ বাকৰ কৰিও চৰকাৰী চাকৰি এটা গোটাব নোৱাৰিলোঁ। ভাল কোম্পানীৰ ভাল পোষ্ট এটাও যোগাৰ কৰিব নোৱাৰিলোঁ। পিতায়ে কৰি থৈ যোৱা মাটিখিনিতেইচোন বহু কিবাকিবি কৰি পেলাবই পাৰিলোহেঁতেন। মাত শুকোৱা সময়খিনিত দাদা বাংগালোৰৰ পৰা আহিব নোৱাৰিলে। মই গ'লোঁ যদিও মাৰ মুখখন নেদেখিলোঁ। কাজে কৰ্মও একো এটা দিব নোৱাৰিলোঁ। 78 বছৰীয়া অশীতিপৰ দেউতাই সিদিনা মৌন হৈ ইটোৰ পিছত সিটো কাম কৰি গৈছিল। মাক হেনো তেওঁৱেই মুখাগ্নি কৰিছিল। আমাৰ অনুপস্থিতিয়ে হেনো দেউতাক সিদিনা সাংঘাতিক শক্তিশালী কৰি তুলিছিল। দুই পুত্ৰৰ কোভিডত মৃত্যু হোৱা বুলি কৈ দেউতাই সিদিনা চিতাত শুই থকা মাক গালি পাৰিছিল। তয়ো মোক এৰি গলি বুলি দেউতাই সিদিনা ডিচেম্বৰৰ প্ৰচণ্ড শীততো ঘামি উঠিছিল। কাকডোঙাৰ পাৰত দেউতাৰ চকুলোৱে হেনো কাক যে কন্দোৱা নাছিল। এতিয়া কিদৰে মুখামুখি হওঁ দেউতাৰ? যোৱা 7টা বছৰত এনেকৈ বহু ভুলেই হৈ গ'ল বাইদেউ। আপোনালৈ লিখা এই চিঠিযোগেই পুনৰ কৈছোঁ, ক্ষমা কৰি দে দেউতা, বহু ভুল হৈ গ'ল। এবাৰ থমক এটা মাৰি ঘৰলৈ মাত না। মা দেউতাৰ চেনেহকণৰ বাবেইতো এই পৃথিৱী এতিয়াও শান্ত হৈ আছে, ক্ষান্ত হৈ আছে। জীৱনৰ হেজাৰ ভুলকো হেজাৰ উজুতিকো পাহৰিব পৰা বাবেই আই পিতাই বা মা দেউতাৰ সুবিশাল হৃদয়বোৰ আছে। কেৱল তেওঁলোকৰ বুকুত সোমাই এখুটা কান্দিবৰ বাবে অকণ সাহস লাগে, অকণমান অজুহাত লাগে। তোমাৰ বাবে সময়ে দিয়া এয়াই হয়তো অজুহাত। জীৱনৰ ভুলবোৰ যদি চকুৰ সন্মুখত ফাঁহি উঠিছেই অকণো নৰবা। ৰুগীয়া পিতাইৰ সন্মুখত সাহস হৈ থকা সময়খিনিয়ে তোমাক তোমাৰ ভুল শুধৰণিৰ কিমান সুন্দৰ সুবিধা দিছে। ইমানেই আছিল আজিৰ কাহিনী। মাক দেউতাকৰ কাষলৈ, নিজৰ আপোন গাঁওখনলৈ উভতি যাবৰ হেঁপাহে উদ্দাউল কৰা এগৰাকী সংগ্ৰামী যুৱকৰ সংগ্ৰামৰ কাহিনী। তোমাৰ ভাল হওক। আপুনিও লিখিব চহৰত আপুনি কৰি থকা সংগ্ৰামখনৰ বিষয়ে আমাৰ ইনষ্টা হেণ্ডেল ইষ্টমজো আসামলৈ।